মাজভাগ পালোহি ইয়াতে আমাৰ এটা নতুন ৰেপ সং আপোনাৰ শ্বুটিং হ'ব মানে খুব 2 দিনৰ ভিতৰতে আপোনালোকক আগবঢ়াই দিম ভিডিঅ'টো আপোনালোকে চাই থাকক নমস্কাৰ বন্ধুবৰ্গসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল দীপুজ ব্লগলৈ আৰু আপোনালোকৰ সকলোকে হেপী নিউ ইয়েৰ নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আশা কৰোঁ আপোনালোকো সকলোৰে নতুন বছৰটো ভালকৈ গ'লে যাওক তাকে কামনা কৰিছোঁ মোকো আপোনালোকে আশীৰ্বাদ কৰিব যাতে আপোনাৰ নতুন বছৰটো মোৰো ভালে কুশলে যায় আৰু আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' আগবঢ়াই থাকিব পাৰোঁ তাকে কামনা কৰি আজি ভিডিঅ'টো আৰম্ভ কৰি পেলাওঁ এয়া আমাৰ অংকুৰ ইয়াকো আপোনালোকে নতুন বছৰটো যাতে ভালে কুশলে যায় তাকে কামনা কৰিব তাকে আশা কৰিছোঁ আপোনালোকৰ বাবে আজি ওলাই আহিছোঁ আজি হৈছে জানুৱাৰী 2 তাৰিখ 2021 চন আৰু আপোনাৰ বহি আছোঁ ৰেপাৰ নাই আহা তাকে নিহানিকে আহে কিনো কৰে সেয়া অকণমান দূৰত দেখিবলৈ পাইছোঁ মানে বৰ এলেহুৱা টাইপ বহুত কষ্ট আছে দেখিছে একদম চেলেল দি দিছোঁ আৰু চোলা তোলা আমাৰ ৰেপাৰজনক লগ কৰিম কি ক'বা তুমি কি ক'ম আৰু বহুত কষ্টকৈ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যাতে ভাল পায় তাকে শ্বেয়াৰ কৰিব চওক মানে কি হৈছে বহুত কষ্ট হৈছে লগৰকেইটাই বহুত সহায় কৰিছে সিহঁতে চওক মই এইটো তুলো যদি চোলা পিন্ধি আছোঁ ক'বলৈ গ'লে কি হ'ব মানে বহুত সহায় কৰিছে সিহঁতে মোক আৰু আপোনালোকে যাতে মানে ছাপোৰ্ট কৰে আৰু আগবাঢ়ি যাবলৈ ইয়াকো ছাপোৰ্ট কৰিব মোকো ছাপোৰ্ট কৰিব আৰুনো কি ক'ম নিজন উঠি গৈ আছোঁ এখন বাইকত আপোনালোকে কিবা হেৰি বুলি নেভাবিব কাৰণ এটা টাইপৰ মানে এটা এইটো ৰাস্তা হয় বাগানৰ ৰাস্তা এইটো কাৰণে এইটো তিনিটা উঠা কোনো ডাঙৰ কথা নহয় কোনো আমাৰ এইটো যেনিবা আপোনাৰ ধৰি লওক টাউনীয়া এলেকা নহয় আপোনালোকে চাই থাকক ভিডিঅ'টো এটা বেলেগ প্লেচ পাইছোঁহি মানে ভিডিঅ'টো বনাবলৈ আমাৰ এইখিনিটো অলপ শ্বুটিং হ'ব তাৰপৰা চাগেতে এইখিনিতে শেষ হ'ব ন এইখিনিতে আমাৰ শেষ হ'ব তো আপোনালোকে 2 দিনৰ ভিতৰতে ৰেপ চংটো আপোনালোকৰ বাবে আগবঢ়াই দিম আপোনালোকে সেইটো চিন্তা নকৰিব আপোনালোকে শুনিবলৈ পাব কানাই ইউটিউব চেনেলটোত আপোনালোকে কানাই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাকো আপোনালোকে মানে আঁকোৱালি ল'ব আৰু তাকে কৈছোঁ আপোনালোকে কি কৰিব লাগে জানি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন দবাব তাকে আৰু আজিলৈ মোৰ ভিডিঅ'টো ইমানেই যদি ভাল পায় আৰু লাইক শ্বেয়াৰ কমেণ্ট এইবোৰ কৰি দিব আৰু আজিলৈ ইমানেই নতুন বছৰ আকৌ এবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হেপী নিউ ইয়েৰ জীৱন জিন্দাবাদ নিজেও হাঁহি যাওক আনকো হহাই যাওক বাই বাই